যিসকল তথাকথিত ভাৰতীয় নেতাই এই কেব আনিলে তেওঁলোকক মই যথা মূৰ্খ বুলি কওঁ। কোনো দেশপ্ৰেম থকা মানুহে, কোনো জ্ঞান থকা মানুহে এনেকুৱা এটা পদক্ষেপ কেতিয়াও নলয়। গান্ধীজীৰ এটা আমি আদৰ্শ ল'ব পাৰোঁ যে প্ৰয়োজন হ'লে আইন অমান্য কৰা যায়। কেবিনেট মৰ্যাদা কেবিনেট ৰেংকত আছিল, কেবিনেট মৰ্যাদাৰে আছিল, এইমাত্ৰ তেওঁ পদত্যাগ কৰি আমাৰ মাজত আহিছে। যে মই সরকারি পদমর্যাদালে থাকিম নে স্বদেশ আর স্বজাতির দুর্যোগের সময় স্বদেশ আর স্বজাতির লগত থাকিম। যেদিনাখন কেব গৃহীত হল রাজ্যসভা, সেইদিনাখন মই সিদ্ধান্ত ললো যে স্বদেশ আর স্বজাতির লগত মই থিয় দিম আর কেবর বিরুদ্ধে মই মোৰ সংগ্রাম জনসাধারণ থাকিম। আহিবলগা দিনবোৰত কেব বাতিলৰ পক্ষত যি জনজাগরণ সৃষ্টি হব জনসাধারণের প্রতিটি মুহূর্তত মই জনসাধারণের লগত থাকিম। Mr. Modi, I am as an Assamese and we are not going to accept cab. Yeah, that's it. Because people of Northeast, we have been neglected for so many years. And we make you win with full majority and expectation that we will look into in a good way. But then what we have seen, we are not going to accept CAB, not at all. Honorable Prime Minister is trying to mislead the people of Assam and Northeast, because after historic Assam movement, historic Assam Accord was signed. And Accord is very clear: those who have entered after 70 on Hindu and Muslim, they can stay in Assam. But those who have entered after 70 on Hindu and Muslim, they will be deported. And in their election vision document in Assembly, they had given a written commitment to the people of Assam that they will implement Assam Accord in letter and spirit. Now through CAB, they want to give citizenship who have entered from 71 to 2014. That means who have stayed in Assam for last 43 years, they will get the citizenship. So it's a threat to our language, culture and identity. And the Honorable Prime Minister are trying to mislead the people. And on the other hand, they are propagating that they will give constitutional safeguard as per clause 6 of Assam Accord. Why clause 6? Because we have taken load from 51 to 71 on behalf of the country. For that load, the clause 6 of Assam Accord, that is constitutional safeguard, inserted in the Assam Accord. But it is not for the illegal foreigners who have entered from 71 to 2014. So there should not be any bargain in between the Constitution Safeguard Clause 6 and CAB. And on the other hand, they are saying that the inland permit area will be excluded, 6 little area will be excluded. We like to ask the Honorable Prime Minister, if the CAB is bad for the 6 little area, if the CAB is bad for the inland permit covered area, how this CAB can be good for the other parts of Assam and Northeast? So we'd like to invite Honorable Prime Minister for an open debate. As because the Prime Minister of India has said that there will be no threat. But we are saying it's a threat. It's a protector of illegal Bangladeshis. CAB is protector of illegal Bangladeshis, violating historic Assam Accord, anti-indigenous, anti-Northeast, communal, unconstitutional. Kobirator naam hol Amit Shah aru Himanta Biswa Hoshiyar. হুঁশিয়ার অমিত শাহ আর হিমন্ত বিশ্ব, এই যে অসমৰ ৰাজপথে ৰাজপথে জ্বলি থকা টায়াৰবোৰ দেখিছা, এয়া দিয়া চলাইৰ কাঠিৰে জ্বলোৱা জুই নহয় অমিত শাহ আর হিমন্ত বিশ্ব, এয়া মানুহৰ বুকুৰ তেজেৰে জ্বলোৱা টায়াৰ, কেনেকৈ জ্বলিছে চোৱা।
কেনেকৈ জ্বলিছে চোৱা, এই টায়াৰৰ জুই তোমাৰ ফায়াৰ ব্ৰিগেডৰ পানীৰে নুমুৱাব নোৱাৰি অমিত শ্বাহ আৰু হিমন্ত বিশ্ব, কাৰণ এজন এজন হত্যাকাৰীক বগৰাই পেলাবলৈ মাথো এটি এটি বুলেটেৰে নহ'ব, মাথো এটি এটি বুলেটেৰে নহ'ব, এটি মাথো বুলেট বুকুৰে সৰকি যাব, বাগৰি নপৰিব কোনো প্ৰতিবাদকাৰী। এজন প্ৰতিবাদকাৰীক মাটিত বগৰাই দিবলৈ কমেও চাৰিটাকৈ বুলেট লাগিব, কমেও চাৰিটাকৈ বুলেট লাগিব। তোমালোকৰ অস্ত্ৰাগাৰৰ বুলেট কমি নাযায়তো, হিচাপ কৰি চোৱা অমিত শ্বাহ আৰু হিমন্ত বিশ্ব, নৰেন্দ্ৰ মোদীকো মাতা। Actually, CAB was finally placed on the floor of Rajya Sabha day before yesterday. I expect that some changes will come over there. Like they have made some changes. Like they have excluded entire Northeast states for inner and permit or close 6S areas. So my expectation on that definitely Assam will be excluded for that from CAB. But whenever it placed before the Honorable Rajya Sabha, I have seen that no changes is there in favor of Assamese people. That is why I have decided to come out. Definitely I want to appeal to them that please see the reality of ground reality of Assam, the sentiment of indigenous people of Assam. And accordingly, it will go forward so that people of Assam will convince they will feel safeguard under this ruling party. আমি কেব কেতিয়াও মানি ল'ব নোৱাৰোঁ, কাৰণ আমাৰ নিজৰ জাতিৰ কাৰণে, নিজৰ ভাষা সংস্কৃতি ৰাখিবৰ কাৰণে এই কেবখনে আমাক এটা বিপদৰ ফাললৈ ঠেলি দিছে। গতিকে অসমৰ জনগণই কেব কেতিয়াও মানি ল'বলৈ নিবিচাৰে আৰু এই কেবখন আমি ইয়াত কেতিয়াও লাভবোধ হ'বলৈ নিদিওঁ। যদিও সৰ্বানন্দ সোণোৱালে জাতি মাটি বেটি ৰক্ষাৰ কথা কয়, কিন্তু আজি তেখেতে সেইষাৰ কথা পাহৰি গৈছে। এতিয়াও সময় আছে, তেওঁ যদি ঘূৰি আহিব খোজে তেওঁ ঘূৰি আহিব পাৰে, সেইখিনি আমি আশা ৰাখিছোঁ। প্ৰধানমন্ত্ৰীয়ে আশ্বাসন দিছে, কিন্তু মানে তেখেতে কৈছে কিন্তু মুখৰ কথাত আমি কেনেকৈ বিশ্বাস কৰিম? কেবখনৰ যিকেইটা ক্লজ আছে সেইখিনি আমি পঢ়িলে আমি গম পাওঁ যে আমাৰ ইয়াত কেবে কি প্ৰতিক্ৰিয়া কৰিব, তেওঁ আইনীভাৱে আমাক সুৰক্ষা দিব পাৰিব নেকি? আগতে সেইটো দি দেখুৱাই লওক। তেওঁ যিখিনি আমাক আশ্বাস দিবলৈ বিচাৰিছে সেইটো আমি কেতিয়াও বিশ্বাস নকৰোঁ। আমাৰ ইমানকেইদিনে আমাৰ এটা জাগৰণ সৃষ্টি হৈ আছে কেৰ বিৰোধীৰ ওপৰত। আমি হিংসা মাধ্যমেৰে আমি একো কাম কৰিব নোৱাৰোঁ, অহিংসা মাধ্যমে আমি কৰিব লাগিব, নতুন নতুন ইনিচিয়েটিভ ল'ব লাগিব। প্ৰত্যেকটো জাতিৰ এটা প্ৰতীক থাকে, তো আমাৰ বাপতি সম্পদ, আমাৰ গামোচাখনে আমাৰ প্ৰতীক, ৰাজ্যিক প্ৰতীক যিয়ে নহওক, আমাৰ গামোচাখন আমাৰ অসমীয়া মানুহৰ প্ৰতীক, অসমৰ সকলো মানুহৰে প্ৰতীক। চবৰে গামোচা আছে, ৰং বেলেগ হ'ব পাৰে, গামোচা আমাৰ চবৰে আছে, সেয়ে আমি গামোচা লৈ প্ৰতিবাদ কৰিছোঁ। অতি মৰ্মান্তিকভাৱে কেন্দ্রীয় সরকারে অসমৰ মানুহৰ ওপৰত অন্যায়ভাৱে এই কেব দাবি দিছে। অসম সরকারে ৰঙা চকু দেখুৱাইছে, তেওঁলোকে কিছুমান বেলেগ বেলেগ নাম থকা বিদেশী পুলিচ কিছুমান আনিছে আমাৰ ওচৰত, তেওঁলোকে আমাক শাস্তি দিব, আমাক দমন কৰিব, আমাৰ ওপৰত অত্যাচাৰ কৰিব, এই ধৰণৰ ভয় দেখুৱাই ৰঙা চকু দেখুৱাবৰ কাৰণে দিল্লীয়ে বোলে তেনেকুৱা কিছুমান পুলিচ আমালৈ প্ৰেৰণ কৰিছে। আমি অসমৰ জনসাধাৰণক কৈছোঁ, 855 গৰাকী 60 গৰাকী শ্বহীদ হৈছে যোৱা দুদিন ধৰি, প্ৰায় 4-5 গৰাকী শ্বহীদ হৈছে, সেইসকলৰ আত্মাই সদগতি লাভ কৰক। এই শ্বহীদসকলে আমাক এটা সত্তা দিছে, আমাক সাহস দিছে, কোনো কাৰণত আমাক এই শক্তিটোক কোনোৱে যাতে ধৰ্ম
কৰিব নোৱাৰে তাৰ কাৰণে আপোনালোক আটাইকে আহ্বান জনাইছো আৰু আমাৰ মাজত কোনো কোনো এটা কথা কৈ সৃষ্টি কৰিছে এনেকুৱা যে আমাৰ মাজত হেনো লিডাৰ নাই এটা কথা ঠিক প্ৰতিটো কথা জনসাধাৰণৰ স্বাৰ্থ সমগ্ৰ অসমবাসী ৰাইজে যিদৰে পৰামৰ্শ দিব সেইদৰে ছাত্ৰ সন্থা অসমৰ শিল্পী সমাজ আগবাঢ়ি যাব ভৱিষ্যতৰ দিনত অসমৰ ৰাইজৰ পৰামৰ্শ ভিত্তিত ছাত্ৰ সন্থাই এই সংগ্ৰামখন আগুৱাই লৈ যাব সেই সংগ্ৰাম ৰাজপথতো হ'ব সেই সংগ্ৰাম মহামণ্য উচ্চতম ন্যায়ালয়তো এখন যুঁজ হ'ব মই আকৌ অনুৰোধ কৰিছোঁ চৰকাৰে অনুৰোধ কৰিছোঁ আকৌ আলোচনা কৰক কি কৰিব পাৰি ৰাইজৰ সৈতে আলোচনা কৰি অন্তত সমাধানৰ আলোচনা কৰি কিবা এটা সিদ্ধান্ত ল'ব পাৰিব আৰু শান্তিপূৰ্ণভাৱে প্ৰতিবাদ সাব্যস্ত কৰক সকলোৱে অহিংসাৰে হিংসা হিংসাৰে কেতিয়া প্ৰতিবাদ সাব্যস্ত কৰক অহিংসা নীতিৰে প্ৰতিবাদ সাব্যস্ত কৰক আমি নিজেই পতা রাজা ধীরা ঘর বিবেচন হল আকলায়া তিলঙ্গিয়া রাখিব হল আমি নিজেই আমি নিজের মাঝে নিজের কৃষ্টি বসাব রে হল ভয়াই ভয়াই আমি যাই আমার যারা একবারে মন্দ যে